চাপথাৰ বাইপাস দি এতিয়া চাব লাগিব বলক আৰু বাইক বহুত হৈ গ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এই বহুত হৈ গ'ল গাইজ গণিব নোৱাৰে তাত গৈ গণিম আৰু আৰু গাড়ীও আহি গ'ল লগত বাইক বেয়া আছিলে চৰি গাড়ী লৈ আহিলে আৰু মানুহ 35 জন হৈ গ'ল আমাৰ আজি মানে বহুত জইন হৈ গ'ল আহি থাকা আৰু এইখনে লিকাবালি হয় কৈছোঁ আপোনালোকক আৰু এই বেগৰ ভিতৰতে লেগখন লৈ আহিছিলোঁ বঢ়িয়া অ'কে গাইজ আহি পাইছোঁহি ৰাস্তাটো অকণমান অফ ৰোডিং আৰু পাহাৰীয়া ৰাস্তা ন মানে পাহাৰীয়া জেগা চ' অকণমান বেয়া থাকিবই আৰু আৰু আমি গৈ আছোঁ লিকাবালি হেংগিং ব্ৰিজ আহি পাই গ'লোহি আৰু এইফালে কাম চলি আছে পূৰা ইয়াতে কি পইচা দিব লাগিব নেকি হা কি টিকেট কাটিব লাগিব নেকি তো ইয়াতে ৰখালে লোকেল টিকেট চিকেট কাটিব লাগিব চাগে মেবি চাওঁ 2020 তো গাইজ চব বাইকৰ পৰা পাৰ বাইক 20K ল'লে পইচা দিলোঁ এতিয়া যাব লাগে মানে ইয়াতো লুটিছে আমাক অ' কি হ'ব তই দিয়াখিনি বলা ভয়ংকৰ ধূলি রে ভয়ংকৰ ধূলি পুরা ফালি চিলি গৈছে আৰু এইখনে হৈছে ব্ৰিজখন পুরা পিকনিক চলি আছে আজি পুরা আৰু ব্ৰিজখন এখন আপোনালোকক কলোৱে আৰু আমি এইফালে আহিছোঁ মানে অলপ খালি জেগাত আহিছোঁ এফালে পুরা মানুহ আছে সো আমি এফালে আজি পাৰ্টিটো কৰি দিম আৰু
থাকে ই গেলা না মই গাড়ি যাম কইলা পইম আ জুতাটো তো দি দিব এ কি কমা মানুহ এজনী নাহিলে তাক কবলে কি বাকী থাকিলে আহিব লাগিছিলে তাক তেতিয়া কামুৰটো দি ভাল লাগিলে হলে আৰু আমাৰ তাবাঙৰ গৈ এটা ডাইলগ ওলাই গৈছিলে এটো শুনিলে আৰু এফালে এতিয়া আমাৰ জুই ধৰি আছে চিকেনৰ কাৰণে তো ভিডিওটো চাই থাকিব কে গাইজ পুৰা এতিয়া পাৰ্টি চলি আছে
3 hours later. Tapi sama Sarah mana bodo duh koi, Sarah bodo duti. Dung noy, mana ibu lak koi golaro. Mana dangor kotoran nohole, itu lakili basi aja. Nah, tak ya. Itu tuh itu ya. Ada logo tuh Sarah itu bottoman iPhone tau paygul korupa. Bagi aji dino ride tuh bodo bahalai le, bodo dino mau nami aku ride koi lu. Like after 2 mahar, mana. 2 dini mahar gol. Oh, 2 mahar, 2 ya hoi mahar tuh aram se hoi gol, besi gol, besi lu kom nohoi. To bhal lagile bodi number ride nokori nokori ami lethargic hoi jao kind of kintu itia bisi kotha nulai oh kotha nulai to lethargic hoi jao to etu kane kintu ride koilu bhal lagile aru anime bahut mehnat kori ase almost daily video area ase duta tinta ke rise apun lage sabo support koribo aru jodi bhal lagise share subscribe sob koribo tobe adi video ta end kori dilo aji are end kori dia bahut moja to bye bye guys jodi video sai bhal pale like comment share and subscribe koribo Bola.